নমস্কার প্রিয় দর্শক মই পার্থ বৰা এবাৰ হিন্দু ধর্ম বা হিন্দুইজমৰ সংজ্ঞাক বঢ়াইছে ৰাহুল গান্ধীয়ে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দেওবাৰে দিল্লী তথা দেখৰ আনান প্ৰান্তৰ পৰা প্ৰকাশিত বহুকেইখন বাতৰি কাকতত অসমৰ এখন বাতৰি একাধিক বাতৰি কাকতত তেওঁ এটা প্ৰবন্ধ প্ৰকাশ পাইছে তেওঁ লিখা এটা প্ৰবন্ধ প্ৰকাশ পাইছে যিটো প্ৰবন্ধত দাৰ্শনিকৰ ৰূপত দেখা দিছে ৰাহুল গান্ধীয়ে হিন্দুইজমৰ সংজ্ঞা হিন্দু ধৰ্মৰ সংজ্ঞা হিন্দু লোক কেনে হোৱা প্ৰয়োজন হিন্দু লোকে জ্ঞান কেনেদৰে আহৰণ কৰে হিন্দু লোকে কাক কেনেকৈ সুৰক্ষা দিয়ে হিন্দু ধৰ্মক কি ধৰণ কি দৃষ্টিভংগীৰে চালে ইয়াৰ যি বিশাল পৰিসৰ সেই পৰিসৰ উপলব্ধি কৰিব পাৰি সকলো কথা বিস্তৃতভাৱে লিখিছে ৰাহুল গান্ধীয়ে যিহেতু সমাগত নিৰ্বাচন সমাগত গতিকে ৰাহুল গান্ধীৰ এই যি হিন্দু ধৰ্মক লৈ এই যি প্ৰবন্ধ হিন্দু ধৰ্মৰ সংজ্ঞা বা সীমাবদ্ধতা বা হিন্দু ধৰ্মৰ বিশ্লেষণৰ সীমাবদ্ধতাক লৈ যি এক প্ৰবন্ধ প্ৰকাশ কৰিছে ইয়াক কিন্তু ৰাজনৈতিক দৃষ্টিকোণেৰে বিশ্লেষণো কৰিব পৰা যায় আৰু যিহেতু আমি ৰাজনৈতিক প্ৰাণী ইলেকশ্যনো নিৰ্বাচনো সমাগত প্ৰতিটো সামাজিক পৰিঘটনাত ৰাজনীতি সাঙুৰ খাই থাকে গতিকে ৰাহুল গান্ধীৰ এই প্ৰবন্ধ লিখাৰ পদক্ষেপ যি পদক্ষেপকো আমি ৰাজনৈতিকভাৱেই ৰাজনৈতিক দৃষ্টিভংগীৰে চাব লাগিব কিছু এক লুজ ট্ৰেঞ্চলেশ্যন কিছু অনুবাদ কৰিবলৈ আমি চেষ্টা কৰিছোঁ বৰ জটিলকৈ তেওঁ প্ৰবন্ধটো লিখিছে দাৰ্শনিক দৃষ্টিভংগীৰে তেওঁ এই প্ৰবন্ধটো লিখিছে তেওঁ এই যি মানুহৰ জীৱন এই জীৱনক সাগৰ ওচেইন সাগৰৰ লগত তুলনা কৰিছে তেওঁ লিখিছে ইংৰাজীৰ যিটো আমি অনুবাদ কৰিছোঁ তৰ্জমা কৰিছোঁ তাত লিখিছে জীৱন এখন সাগৰত সাঁতোৰাৰ নিচিনা জীৱন এক বিশাল সাগৰত সাঁতোৰাৰ নিচিনা যি সাগৰ আনন্দ প্ৰেম ভয় সংশয়েৰে পৰিপূৰ্ণ এখন সাগৰ যিখন সাগৰত আছে ভয় আনন্দ সংশয় আৰু সেইখন সাগৰত সাঁতোৰাটো হৈছে মানুহৰ জীৱন যিজন ব্যক্তিয়ে সাহসেৰে এই ভয় অতিক্ৰম কৰিব পাৰে সততাৰে সাগৰখন চাব পাৰে আৰু সাঁতুৰিব পাৰে তেওঁ এই হিন্দু এয়া হৈছে ৰাহুল গান্ধীৰ হিন্দুৰ পৰিভাষা সাগৰখন যিয়ে সাঁতুৰিব পাৰে সততাৰে আৰু ভয় অতিক্ৰম কৰি সাগৰখন সততাৰে চাই ভয় অতিক্ৰম কৰি সাঁতুৰিব পাৰে তেওঁৱেই হৈছে হিন্দু হিন্দুত্বৰ সাংস্কৃতিক হিন্দুত্বক সাংস্কৃতিক সংজ্ঞাৰ মাজত সীমাবদ্ধ কৰি ৰখাটো অজ্ঞতা কিছু ইংৰাজীত তেওঁ শব্দটো ব্যৱহাৰ কৰিছে কালচাৰেল নৰ্মছ হিন্দুত্বক বা হিন্দুইজিমক কালচাৰেল নৰ্মছ বা সাংস্কৃতিক সংজ্ঞাৰ মাজত সীমাবদ্ধ কৰি ৰখাটো মিছআণ্ডাৰষ্টেণ্ডিং অজ্ঞতা বা ভুলকৈ বিশ্লেষণ কৰা বা ভুলকৈ বুজা বুলি তেওঁ ক'ব বিচাৰিছে বিশেষ দেশ বা ভূগোলক ভূগোলত বিশেষ দেশত তেওঁ ভাৰতবৰ্ষৰ কথা ক'ব বিচাৰিছে ভাৰতবৰ্ষত হিন্দু ধৰ্ম সীমাবদ্ধ কৰি ৰখাটো হিন্দু ধৰ্মক সীমিত কৰা লিমিট কৰি তোলা বা হিন্দু ধৰ্মৰ যি বিশাল পৰিসৰ সেই পৰিসৰক উপলব্ধি নকৰা তেওঁৰ মতে হিন্দু ধৰ্ম হৈছে আমাৰ মনক মনৰ যি ভয় সেই ভয়ক বুজি পাই মোকাবিলা কৰাৰ শক্তি সত্যক উপলব্ধি কৰাৰ শক্তি এক দাৰ্শনিক ভাষা ইংৰাজীৰ যিটো আৰ্টিকল সেই আৰ্টিকলটোৰ যি শব্দৰ ব্যৱহাৰ সেই ব্যৱহাৰো জটিল আৰ্টিকলটো পঢ়ি উপলব্ধি কৰিলেহে বুজিব পৰা যায় বা উপলব্ধি কৰিলেহে তেওঁ ক'ত কি ইংগিত বহন কৰিছে কাক তেওঁ সেই শব্দবোৰেৰে বাক্যবোৰেৰে আক্ৰমণ কৰিছে সেই কথা বুজা যায় নিশ্চিতভাৱে ৰাজনৈতিক বিশ্লেষণ এই যি আৰ্টিকল সেই আৰ্টিকলটো ক'ব পাৰি তেওঁ এজেগাত কৈছে হিন্দু কেতিয়াও ভুক্তভোগী হ'ব নোৱাৰে ভিক্টিম হ'ব নোৱাৰে প্ৰকৃত হিন্দুৱে কাহানিও শংকাক মন জয় কৰিবলৈ নিদিয়ে যি মনৰ ভিতৰত ভয় আছে সেই ভয়ক মন মগজু দখল কৰিবলৈ নিদিয়ে কেতিয়াও সেই শংকাক ঘৃণা হিংসা ক্ৰোধলৈ পৰিৱৰ্তন নকৰে অৰ্থাৎ তেওঁ কম্পেচনেট হৈ থাকিব সহনশীল হৈ থাকিব যেতিয়া তেওঁ সাঁতুৰি থাকে সকলোকে সমভাৱে চাব সহনশীলতাৰে চাব সন্মানেৰে চাব প্ৰেমৰে চাব সাঁতুৰিবলৈ যিসকলে সংগ্ৰাম কৰি আছে সেই হিন্দুগৰাকীৰ সৈতে যি আনকেইগৰাকীয়ে সাঁতুৰি আছে তেওঁলোকে যদি সংগ্ৰাম কৰি আছে সংগ্ৰাম কৰাজনক সহায় কৰিব অদৃশ্য যি শত্ৰু সেই সাগৰখনত সাঁতুৰি থকা লোকসকলৰ সেই অদৃশ্য শত্ৰুক অহিংসা আৰু সত্যৰে জিনিব অহিংসা আৰু সত্যৰে জয় কৰিব আৰু জ্ঞানৰ সাগৰৰ সামগ্ৰিক ভাণ্ডাৰ জ্ঞানৰ যি সাগৰ জ্ঞানৰ যি জ্ঞান প্ৰাপ্ত কৰিছে সেই হিন্দুগৰাকী সেই জ্ঞান আহিছে সাগৰখনৰ সামগ্ৰিক যি ভাণ্ডাৰ সেই ভাণ্ডাৰৰ পৰা কালেক্টিভ যি কনচায়েন্স সেই কনচায়েন্সৰ পৰা সেই জ্ঞান আহিছে আৰু যি কৌতূহল সেই কৌতূহল হিন্দুগৰাকীৰ মনত সদায় থাকিব আৰু নতুন জ্ঞান আহৰণ কৰিবলৈ তেওঁৰ মাইণ্ড মন আৰু মগজু সদায় তেওঁ খোলা ৰাখিব অৰ্থাৎ নতুন জ্ঞান আহৰণ কৰিব সেই জ্ঞান যাৰেই পৰা নাহক কিয় তেওঁ সদায় হাম্বুল নম্ৰ ভদ্ৰ হ'ব আৰু তেওঁ
ইংৰাজীত যদি কবলৈ যোৱা যায় হিন্দু ইজ হাম্বল এণ্ড অলৱেজ ৰেডি টু লিচেন ফ্ৰম এনি বিং ডেট চুইমছ ইন দি গ্ৰেট অ'চেন সেইগৰাকীয়ে হৈছে হিন্দু সকলোৰে কথা শুনিব আৰু যদি ৰাজনৈতিক দৃষ্টিভংগীৰে চাই অতি সম্প্ৰতি দেখা গৈছে সমাগত নিৰ্বাচন ৰাহুল গান্ধীয়ে মধ্যপ্ৰদেশত নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছে সেই নিৰ্বাচনী সভাটো তেওঁ বিশেষকৈ যি এই যুঁজখন কাৰণ বিজেপিৰ যি হিন্দুত্ব ব্ৰেণ্ড সেই ব্ৰেণ্ডটোক বিজেপিয়ে এইবাৰ নিৰ্বাচনত আগবঢ়াব আৰু সেই হিন্দুত্ব বিজেপিৰ হিন্দুত্ব ব্ৰেণ্ডটোক প্ৰতিহত কৰিবলৈ ৰাহুল গান্ধীয়ে এইবাৰ আনিব বিচাৰিছে OBC ৰাজনীতি অৰ্থাৎ বাজপেয়ীৰ ভাষাত বিজেপিয়ে যদি বিৰোধীয়ে কমণ্ডল মণ্ডল লৈ আহে বিৰোধীয়ে কমণ্ডল লৈ যাব অৰ্থাৎ এয়া কমণ্ডল বনাম মণ্ডলৰ যুঁজ এইবাৰ ৰাজনৈতিক বিশেষজ্ঞসকলে এই মণ্ডলৰ যুঁজক মণ্ডল 2.0 বুলি ক'ব বিচাৰিছে প্ৰিয় দৰ্শক আমি সকলোৱে জানো প্ৰাইম মিনিষ্টাৰ দেশাইৰ সময়ত বিপি মণ্ডল কমিশ্যন গঠন কৰা হৈছিল আৰু মণ্ডল কমিশ্যনে অধ্যয়ন কৰিছিল ভাৰতবৰ্ষত ST/SC সকলৰ বাদেও অন্যান্য পিছপৰা শ্ৰেণীৰ লোকসকলকো চাকৰি বা শিক্ষা ক্ষেত্ৰত সংৰক্ষণ দিব পৰা যায় নেকি ৰিজাৰ্ভেশ্যন দিব পৰা নাই যে মণ্ডল কমিশ্যনে মণ্ডল আয়োগে এটা অন্য শ্ৰেণীৰ সৃষ্টি কৰিছিল যাক আজিৰ তাৰিখত আমি আদাৰ বেকৱাৰ্ড ক্লাছ বুলি গম পাওঁ এই শ্ৰেণীত যি সমুদায় বা যি বৰ্ণৰ লোক অন্তৰ্ভুক্ত হ'ব পাৰে সেই বৰ্ণৰ লোকৰ তালিকা প্ৰস্তুত কৰিছিল আৰু তেওঁলোকক সংৰক্ষণ দিব লাগে বুলি নিৰ্দেশ দি পৰামৰ্শ দিছিল কিন্তু মণ্ডল আয়োগৰ যি পৰামৰ্শ সেই পৰামৰ্শক কাৰ্যকৰী কৰা তাৎক্ষণিকভাৱে হোৱা নাছিলে দহ এঘাৰ বছৰৰ পিছত যেতিয়া 1990 চনত ভি পি সিঙৰ চৰকাৰ গঠন হৈছিলে ভি পি সিঙে মণ্ডল কমিশ্যনৰ যি পৰামৰ্শ সেই পৰামৰ্শক প্ৰযোজ্য কৰিছিলে কাৰ্যকৰী কৰিছিলে আৰু আদাৰ বেকৱাৰ্ড ক্লাছ অন্যান্য পিছপৰা শ্ৰেণীৰ এক শিতান এক শাখাৰ সৃষ্টি কৰি এক বিভাগৰ সৃষ্টি কৰি ভাৰতবৰ্ষত প্ৰায় 52% লোকক সংৰক্ষণ দিয়া হৈছিলে প্ৰথম পৰ্যায়ত SC/ST আৰু OBC সংৰক্ষণ মিলাই 75% যদিও হৈছিলে উচ্চতম ন্যায়ালয়ৰ এক শুনানিত ইন্দ্ৰ চাহানী গোচৰত 50%ৰ এক কেপ বান্ধি দিয়া হৈছিল যাৰ পৰিপ্ৰেক্ষিতত আজিও শিক্ষানুষ্ঠানসমূহত বা চাকৰিৰ ক্ষেত্ৰত আদাৰ বেকৱাৰ্ড ক্লাছে 27% সংৰক্ষণ পায় আৰু ৰাহুল গান্ধীয়ে সেইসকল লোকৰ কাৰণে আৰু সুবিধা প্ৰদানৰ পোষকতা কৰি এইবাৰ নিৰ্বাচন অগ্ৰসৰ হৈছে আৰু তেওঁৰ উদ্দেশ্যটো হৈছে বিজেপিৰ যি হিন্দুত্ব ব্ৰেণ্ড সেই ব্ৰেণ্ডক প্ৰতিহত কৰা OBC ৰাজনীতিৰে এয়া হৈছে ৰাজনীতি কিন্তু তাৰ সমান্তৰালকৈ আজি যি এক হিন্দুৰ সংজ্ঞা দি বা হিন্দুত্ব কি তাৰ বিশ্লেষণ আগবঢ়াই ৰাহুল গান্ধীয়ে পেপাৰত আৰ্টিকেল লিখিলে ইও কিন্তু এক বাৰ্তা প্ৰেৰণ কৰিছে তেওঁ ক'ব বিচাৰিছে হিন্দু সদায় হাম্বল হিন্দু কেতিয়াও শংকিত নহয় শংকিত হোৱাৰ প্ৰয়োজন নাই বা বিভিন্ন সময়ত বিজেপিৰ সমৰ্থকসকলৰ পৰা শুনা যায় হিন্দু ধৰ্মৰ সংকটত হিন্দু ধৰ্ম সংকটত বা হিন্দু সভ্যতা সংকটত আৰু এই হিন্দু সভ্যতালৈ সংকট নমাই আনিছে আন ধৰ্মৰ আক্ৰমণকাৰীসকলে সেয়া সাংস্কৃতিক আক্ৰমণকাৰী দখলদাৰীয়ে হওক বা ধাৰ্মিক দখলদাৰীয়ে বা আক্ৰমণকাৰীয়ে হওক তেনেধৰণৰ এক ধাৰণাৰ বিয়পোৱা বিভিন্ন সময়ত পৰিলক্ষিত হয় বিশেষকৈ মুছলিমসকলে হিন্দুৰ প্ৰতি এক শংকাৰ সৃষ্টি কৰিছে হিন্দুসকল ভীতিগ্ৰস্ত হোৱাৰ কাৰণ আছে মুছলিমসকলৰ কাৰণে তেনেধৰণৰ ধাৰণা দিবলৈ চেষ্টা কৰা হয় এই ধাৰণাৰে প্ৰত্যুত্তৰ দিবলৈ এনেধৰণৰ এক আৰ্টিকল হিন্দুৰ সংজ্ঞা প্ৰদান কৰি আৰ্টিকল ৰাহুল গান্ধীয়ে পেপাৰত লিখিছে এই আৰ্টিকলৰ এই যি প্ৰবন্ধৰ প্ৰতিক্ৰিয়া বিশেষকৈ বিজেপি দলৰ নেতাসকলে কেনেদৰে কৰে সেয়া লক্ষণীয় হ'ব কিন্তু প্ৰথমবাৰৰ বাবে ৰাহুল গান্ধীৰ পৰা এনেধৰণৰ এক আৰ্টিকেল আহিছে যিটো আৰ্টিকেলত তেওঁ হিন্দু ধৰ্মৰ সংজ্ঞা বা পৰিভাষা দিবলৈ চেষ্টা কৰিছে এই বিশ্লেষণ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব কিবা সমালোচনা থাকিলে মন্তব্য থাকিলে জনাব সেই আপোনালোকৰ সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি ধন্যবাদ